নমস্কাৰ। আজি আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোহি। আজিৰ বিষয়বস্তু হ'ল খোৱা বোৱাৰ নিয়ম। আজি অৱশ্যে মই এখন কিতাপৰ বিষয়ে ইয়াত আলোচনা কৰিবলৈ ওলাইছোঁ আৰু সেই কিতাপখন হ'ল মাইকেল পোলানে লিখা এখন কিতাপ। কিতাপখনৰ নাম হ'ল ফুড ৰুলছ এণ্ড ইটাৰ্ছ মেনুৱেল। এই মাইকেল পোলান হ'ল আমেৰিকা যুক্তৰাষ্ট্ৰৰ এজন লেখক আৰু সাংবাদিক। বৃত্তিত তেওঁ সাংবাদিকতাৰ অধ্যাপক। তেওঁ নিজে কিন্তু এজন পুষ্টিবিদ নহয়। জীৱনৰ বিভিন্ন সময়ত বিভিন্নজন পুষ্টিবিদ, চিকিৎসক বা থলুৱা খাদ্য সামগ্ৰীৰ লগত জড়িত লোকসকলৰ পৰা তথ্য আহৰণ কৰি আৰু সেই তথ্যসমূহ বিশ্লেষণ কৰি তেওঁ খাদ্যৰ ওপৰত বহুকেইখন কিতাপ লিখিছে। তাৰ ভিতৰত ইন ডিফেন্স অফ ফুড আৰু দি অমনিভৰ্ছ ডাইলেমাই ইতিমধ্যেই আন্তৰ্জাতিকভাৱে খ্যাতি লাভ কৰিছে। আজি আমি অৱশ্যে মাইকেল পোলানৰ দ্য ফুড ৰুলছ নামৰ কিতাপখনৰ ওপৰতহে আলোচনা কৰিবলৈ ওলাইছোঁ। আমি জানো যে পশ্চিমীয়া শৈলীৰ খাদ্যত যথেষ্ট পৰিমাণে কৃত্ৰিমভাৱে তৈয়াৰী খাদ্য, লগতে নিমখ, চেনি, ফেট বা মাংস ইত্যাদি থাকে। ইয়াত শাক পাচলি বা ফল মূলৰ পৰিমাণ তেনেই কম আৰু এনেবোৰ খাদ্য খোৱাৰ ফলতেই আমাৰ মেদবহুলতা, মধুমেহ, উচ্চ ৰক্তচাপ বা কৰ্কট আদি ৰোগৰ সম্ভাৱনাই দেখা দিয়ে। মাইকেল পোলানৰ উদ্দেশ্য আছিল এই পশ্চিমীয়া শৈলীৰ খাদ্য সামগ্ৰীৰ পৰা নতুন প্ৰজন্মক আঁতৰাই আনি পৰম্পৰাগতভাৱে বা থলুৱাভাৱে স্বীকৃত খাদ্য সামগ্ৰীৰ প্ৰতি আগ্ৰহ জন্মোৱা। আমি জানো যে খোৱা বোৱাৰ লগত জড়িত যিবোৰ আলোচনা পুষ্টিবিদসকলে বা বৈজ্ঞানিকসকলে যি আলোচনা কৰে তাতে বহুত জটিল শব্দৰ ব্যৱহাৰ হয়। যেনে ধৰক স্যাচুৰেটেড ফেটি এচিড, ওমেগা 3 ফেটি এচিড, গ্লুটেন, পলিফিনলছ, প্ৰ'বায়'টিক্স, কাৰ্বহাইড্ৰেটছ। কিন্তু আমি যেতিয়া খোৱা বস্তু এটা খাওঁ তেতিয়া তাক সাধাৰণতে আমি দাইল, ভাত বা মুৰ্গীৰ মাংস বা ৰৌ মাছ বা চাহ, গাখীৰ এনেদৰেহে খাওঁ। ইয়াৰ ফলতেই কি হয়, খাদ্য সামগ্ৰীৰ যি আলোচনা কৰা যায় বা খোৱাৰ পুষ্টিৰ যি আলোচনা কৰা যায় তাতে আমাৰ সৰ্বসাধাৰণ মানুহে সহজে বুজি নাপায় আৰু যথেষ্ট জটিল বুলি ভাবে। আৰু মাইকেল পোলানৰ লক্ষ্য আছিল এই যি খাদ্য সামগ্ৰীৰ ওপৰত আলোচনা কৰোঁ আমি, কি খোৱা উচিত, কি খোৱা অনুচিত, কেনেকৈ খাব লাগে, সহজ সৰলভাৱে বুজাই দিয়া। এতিয়া আহকচোন আমি মাইকেল পোলানৰ ফুড ৰুলছ কিতাপখনৰ ভিতৰলৈ যাওঁ। ফুড ৰুলছ কিতাপখন 3টা অংশত বিভক্ত। প্ৰথম অংশত লিখা আছে আমি কি খোৱা উচিত। ইয়াৰ উত্তৰত পোলানে কৈছে আমি খাদ্য খোৱা উচিত। খাদ্য মানে পোলানে ইয়াতে আমি উদ্ভিদ, জীৱ জন্তু বা ভেঁকুৰৰ পৰা পোনপটীয়াকৈ খোৱা খাদ্যৰ কথা বুজাইছে। তেওঁ কৃত্ৰিমভাৱে তৈয়াৰী খাদ্য কৈছিল যে এইবোৰ আচলতে খাদ্য নহয়, এইবিলাক খাদ্যৰ নিচিনা কেতবোৰ খাব পৰা বস্তুহে। আৰু দ্বিতীয় অধ্যায়ত প্ৰশ্ন কৰিছে যে আমি কেনেকুৱা ধৰণৰ খাদ্য খোৱা উচিত আৰু উত্তৰত কৈছে যে আমি উদ্ভিদজাত সামগ্ৰী বেছিকৈ খোৱা উচিত। আৰু তৃতীয় অংশটিত কৈছে যে আমি কেনেকৈ খোৱা উচিত আৰু উত্তৰত কৈছে যে আমি যিমান পাৰি কমকৈ খোৱা উচিত। কিতাপখনৰ এই 3টি অংশৰ প্ৰত্যেকটো অংশতে কেতবোৰ সৰু সৰু নিয়ম আছে আৰু এনেদৰে মুঠ 64টা নিয়ম আছে। আজি অৱশ্যে গোটেইবিলাক নিয়ম মই আপোনালোকক ক'ব নোৱাৰিম, মাত্ৰ তাৰ পৰা বচা কেইটামান নিয়মৰ বিষয়েহে ক'বলৈ ওলাইছোঁ। আপোনালোকে সুযোগ পালেই মাইকেল পোলানৰ এই কিতাপখন পঢ়িব আৰু পঢ়িলে নিশ্চয় উপকৃত হ'ব। এটা খুব ভাল নিয়মৰ কথাই কৈছে। ইতিমধ্যে মই ইউৰিক এচিডৰ বিষয়ে আলোচনা কৰোঁতেও কৈছিলোঁ যে হাই ফ্ৰুক্টোজ কৰ্ণ চিৰাপ থকা খাদ্য সামগ্ৰী বৰ্জন কৰিব। আৰু আমি দেখা পাওঁ যে কিছুমান খাদ্যই দাবী কৰে যে এই খাদ্যবিলাক স্বাস্থ্যৰ উপকাৰিতা আছে। এনেদৰে স্বাস্থ্যৰ উপকাৰিতাসমূহে দাবী কৰি তৈয়াৰ কৰা খাদ্য পদাৰ্থ আপোনালোকে বৰ্জন কৰিব। আৰু তেওঁ কথা এটা কৈছে যে দূৰদৰ্শনত বিজ্ঞাপন দিয়া খাদ্যসমূহ বাদ দিব। আমি সাধাৰণতে খাদ্য কিনিবলৈ কেতিয়াবা ডাঙৰ ডাঙৰ দোকানলৈ যাওঁ। সেই সম্পৰ্কে তেওঁ কৈছে যে যিমান পাৰে সোনকালে খাদ্য সামগ্ৰীৰ ছুপাৰ মাৰ্কেটৰ পৰা ওলাই আহিব, কাৰণ আপুনি যিমানেই তাত বেছি সময় থাকিব সিমানেই আপোনাৰ হয়তো বিভিন্ন দৰকাৰী অদৰকাৰী খোৱা বস্তু কিনাৰ পৰিমাণ বাঢ়ি যাব পাৰে। তাৰ পিছৰ নিয়মটো ইতিমধ্যে কৈছেই যে আমি উদ্ভিদজাতীয় খাদ্য বেছি খোৱা উচিত, বিশেষকৈ উদ্ভিদৰ
পাতজাতীয় খাদ্য বেছিকৈ খোৱা উচিত। আৰু মাংসৰ বিষয়ে কৈছে যে মাংসক বিশেষ মুহূৰ্তৰ বা মাজে মাজে খোৱা এক বিশেষ খাদ্য হিচাপে ব্যৱহাৰ কৰিব লাগে। আৰু এটা তেওঁ কথা কৈছে যে এইটো অৱশ্যে এটা চীন দেশীয় ফকৰা যোজন আহে যে এখন ভৰিত থিয় হোৱা খোৱা বস্তুটো দুখন ভৰিত থিয় হোৱা খোৱা বস্তুতকৈ আৰু দুখন ভৰিত থিয় হোৱা খোৱা বস্তু চাৰিখন ভৰিত থিয় দিয়া খোৱা বস্তুতকৈ ভাল। এখন ভৰিত থিয় দিয়া খোৱা বস্তু যিটো আটাইতকৈ ভাল বুলি কৈছে সেইবিলাক যেনে উদ্ভিদ বা মাছৰুম, আৰু দুখন ভৰিত থিয় দিয়া খাদ্য হ'ব আমাৰ চৰাই চিৰিকটি, আৰু চাৰিখন ভৰিত থিয় দিয়া খাদ্য আহে আমাৰ গাহৰি, ছাগলী ইত্যাদি স্তন্যপায়ী প্ৰাণীৰ পৰা। কিন্তু এইখিনিতে আমি মাছৰ কথাও উনুকিয়াই থ'ব পাৰোঁ। মাছ এটা খুবেই স্বাস্থ্যবৰ্ধক খাদ্য আৰু মাছৰ কিন্তু এখনো ভৰি নাথাকে। লগতে তেওঁ কৈছে যে বিভিন্ন ৰং বিৰঙৰ প্ৰাকৃতিক খাদ্য খোৱা উচিত, আৰু আমি যেতিয়া খাদ্য প্ৰস্তুত কৰোঁ নিজৰ খাদ্যত মিঠা আৰু নিমখ নিজে দি লোৱা উচিত। প্ৰকৃতিত উৎপন্ন হোৱা মিঠা আহাৰ গ্ৰহণ কৰা উচিত, কাৰণ প্ৰকৃতিত যি মিঠা আহাৰ পোৱা যায় তাৰ লগত যথেষ্ট পৰিমাণে ফাইবাৰ থাকে আৰু ই আমাৰ বাবে উপকাৰী। আৰু এটা খুব দৰকাৰী কথা তেওঁ কৈছিলে যে গাখীৰৰ ৰং সলনি কৰা পুৱাৰ জলপান বৰ্জন কৰিব লাগে। ধৰক আপুনি দোকানৰ পৰা কিবা এটা ৰাতিপুৱা খোৱা জলপান আনিছে যিটো গাখীৰত মিহলাই খাব লাগে, আৰু সেই জলপানবিধে যদি গাখীৰৰ ৰং সলনি কৰি পেলাই তেনে পদাৰ্থ বাদ দিব। আৰু এটা কথা তেওঁ কিমান খাব লাগে সেই বিষয়ে কৈছে যে পেট সম্পূৰ্ণকৈ ভৰাৰ আগতেই খোৱা শেষ কৰক। একেবাৰে পেট ভৰি 2-3টা উগাৰ অহালৈকে বাট চাই নাথাকিব। আৰু কৈছে যে ভোক লাগিলেহে খোৱা উচিত, কিন্তু মনৰ আমনি ভাৱ দূৰ কৰিবলৈ খোৱা উচিত নহয়। খাদ্য সদায় লাহে লাহে খাব, আৰু খাদ্য প্ৰস্তুত কৰিবলৈ যেনেকৈ আমাক যথেষ্ট সময় লাগে সেইদৰে খাদ্যখিনি গ্ৰহণ কৰোঁতেও আমি কিছু সময় দি খোৱা উচিত। আৰু আমাৰ খাদ্যৰ পৰিমাণ কমাই ৰাখিবলৈ ঘৰত আমি সৰু সৰু আকাৰৰ থাল আৰু গিলাচ ৰাখিব লাগে। প্ৰকাণ্ড আকাৰৰ থাল বাতি ৰাখিলে নিশ্চয় খোৱা বোৱাৰো পৰিমাণ বাঢ়ি যোৱাৰ এটা সম্ভাৱনা থাকে। আৰু এটা কথা অৱশ্যে আমি চবেই জানো, তেওঁ আকৌ ইয়াত উনুকিয়াইছে, সেইটো হ'ল পুৱাৰ জলপান ৰজাৰ দৰে, দুপৰীয়াৰ আহাৰ ৰাজকোঁৱৰৰ দৰে, আৰু ৰাতিৰ আহাৰ দৰিদ্ৰৰ দৰে গ্ৰহণ কৰিব লাগে। আৰু আমি যিমান পাৰোঁ সকলো খোৱা খাদ্য এখন খোৱাৰ মেজতেই গ্ৰহণ কৰা উচিত, য'তে ত'তে খোৱা উচিত নহয়। যেনে ধৰক আপুনি টিভি চলাই থৈ টিভিৰ সন্মুখত খোৱা উচিত নহয়। এনে কৰিলে আপুনি কিমান পৰিমাণে খালে আপুনি গমেই নাপাব। যথাসম্ভৱ অকলশৰীয়াকৈ খাদ্য গ্ৰহণ নকৰিব। আৰু শেষতে আকৌ কৈছে অৱশ্যে কেতিয়াবা নিয়ম ভাঙিবলগীয়াও হ'ব পাৰে, কাৰণ আমি যদি খাদ্য গ্ৰহণৰ নিয়মসমূহ খুব বেছি চিন্তা কৰোঁ, বেছি মানি চলিবলৈ চেষ্টা কৰোঁ, তেনেহ'লে নিশ্চয় ই আমাৰ মনৰ সুখ নোহোৱা কৰিব, আৰু মনৰ সুখ নোহোৱা হ'লে হয়তো আমাৰ স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে। সেইকাৰণে মাজে সময়ে অৱশ্যে আমি এই নিয়মবোৰ ভাঙিব পাৰোঁ। অতিমাত্ৰা বৰ্জন কৰি এক পৰিমিত পৰিমাণে সকলো খাদ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব লাগে। এইখিনিয়ে হৈছে থুলমূলকৈ বিভিন্ন নিয়মৰ মাজেৰে মাইকেল পোলানে আমাক ফুড ৰুলছ নামৰ কিতাপখনত খাদ্য কেনেকৈ খাব লাগে বুজাই কৈছে। কিন্তু আমি সকলোৱে জানো যে আজিৰ এই যুগত, বিশেষকৈ নগৰীয়া জীৱন যাত্ৰাত হয়তো এই খাদ্যৰ নিয়মসমূহ সম্পূৰ্ণৰূপে মানি চলা সম্ভৱ নহ'বও পাৰে। তথাপিও আমি নিয়মসমূহ যিমান পাৰোঁ মানি চলিবলৈ চেষ্টা কৰিব লাগিব, তেতিয়াহে আমি আমাৰ স্বাস্থ্যৰ বজাই ৰাখিবলৈ সক্ষম হ'ম। আজিলৈ ইয়াতে সামৰিছোঁ। যদি মোৰ ভিডিঅ'টি চাই আপোনালোকে ভাল পাইছে, ইয়াক লাইক কৰক, শ্বেয়াৰ কৰক, আৰু নিয়মীয়াভাৱে মোৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। নমস্কাৰ।